My than still no. Oh, so Suburia Hokole log. Strong money. My than still. Mullabridhir Ramtangon aru News 18 or Batori Prabhab, News 18 or Dharabahik Batori Folot, Pasolike Dhori Ottabasokia Hamogri Mullabridhik Loi, Horob Hol Mukhyamantri Himanta Biswa Sarma. Etiare Pura Mongole Ottabasokia Hamogri Mullabridhi Koribon Waribo, Bebohaye. Mullabridhi Rutkora Babe, Zilai Zilai Task Force got on Nidek Dise, Mukhyamantri. Mullabridhi Rutkora Babe, Hokria Hotakibo at Task Force, Hamogri Rodik Mulla Lua Bebohai Birudhe Lobo, Kotur Bebosta. উল্লেখযোগ্য যে সামগ্ৰীৰ আকাশলংঘী মূল্য বৃদ্ধিত দিশহাৰা হৈ পৰিছে ৰাজ্যৰ খাতি খোৱা জনতা অত্যাৱশ্যকীয় খাদ্য সামগ্ৰীৰ পৰা গৃহ নিৰ্মাণৰ সামগ্ৰীলৈ হুৰা হুৰে বাঢ়িছে দাম মহানগৰীত অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্য বৃদ্ধিত অতিষ্ঠ হৈ পৰিছে সৰ্বসাধাৰণ জনতা শাকপাচলি দামৰ লগত আমাৰ মই ডিসি সকলক ইতিমধ্যে কৈছো যে খুচুৰা ব্যৱসায়ী সকলক মিটিং কৰি দামটো কিয় বেছি হৈছে কিয় কমাব লাগে গুটেখিনি তেওঁলোকে যাতে আৰম্ভ কৰে আৰু আমি ডিস্ট্ৰিক্ট লেভেলত টাস্ক ফ'ৰ্চ এখনো মই বনাব দিছো যাতে আমি মনিটৰ কৰি থাকিব পাৰো যে মূল সোৰ্স য'ত আছে তাতকৈ আমাৰ ইয়াত বেছি দাম লৈছে নেকি সেই ব্যৱস্থাটো এতিয়া আমি আৰম্ভ কৰিম Mullabridhi Ram Tangonot rise otista hoi porise. Hura hure, horbotte dam bridhi, Galamalo Hamogri Pura Tebosoki Hamogri, Hak Pasoli, Grihoni Mano Hamogri Hokolote Mullabridhi Juizolise, Etar Pisodanto Ram Tangon Hudua Hose, Nirbason Heguar Logeloge, Tolkor Bridhikura Hol, Nirbasoni Folafol Hukona Logeloge, Petrolizel or Dam Bridhikura Hol, Arutar Horbotra Prabhab, Arutar Mazote, Ohadu Bebohaye, Enedhonor Mullabridhi Juit. অৰিহণা যোগোৱা পৰিলক্ষিত হৈছে আৰু এই অসাধু ব্যৱসায়িক ৰোধ কৰিবৰ বাবে মুখ্যমন্ত্ৰী নিৰ্দেশত টাস্ক ফ'ৰ্চ গঠনৰ বাবে ব্যৱস্থা গ্ৰহণ কৰা হৈছে বজাৰে বজাৰে থকা আমাৰ সাংবাদিকসকলে বজাৰৰ পৰিৱেশ দেখুৱাই আহিছে প্ৰতিক্ৰিয়া জনাই আহিছে ৰাইজৰ প্ৰতিক্ৰিয়া আমাৰ সতীৰ্থ সাংবাদিক অখিম দত্তৰ সৈতে আমি সংযুক্ত হৈছো অখিম ধাৰাবাহিক ৰূপত বাতৰি সম্প্ৰচাৰ কৰা হৈছে নিউজ 18 ত বজাৰে বজাৰে আপুনি ঘুৰিছে বজাৰৰ বুজ লৈছে বস্তুৰ দামৰ বুজ লৈছে আৰু হেউটিয়াকৈ মুখ্যমন্ত্ৰী গৰাকীয়ে প্ৰতিক্ৰিয়া প্ৰকাশ কৰি টাস্ক ফ'ৰ্চ গঠনৰ নিৰ্দেশ দিছে এতিয়া সেই নিৰ্দেশনাতে অবদ্ধ হৈ থাকিব নে কাৰ্যকৰী কৰা হ'ব হেয়াই হৈছে আটাইতকৈ ডাঙৰ প্ৰশ্ন নিশ্চয় জয়তো ভাল লাগিছে প্ৰথমে ক'ব লাগিব যেতো নিউজ 18 অসম নৰ্থইষ্টৰ বাতৰি প্ৰভাৱ পৰিছে সৰ্বসাধাৰণ প্ৰতিগৰাকী লোকৰ মূৰৰ কামৰণি হৈ পৰিছিল শাকপাচলি বা অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্য আৰু অৱশেষত নিউজ 18ৰ বাতৰিৰ ধাৰাবাহিক বাতৰিৰ পিছতে দেখিবলৈ পোৱা গৈছে মুখ্যমন্ত্ৰী গৰাকীয়ে নিৰ্দেশনা জাৰি কৰিছে জিলা আয়ুক্তসকলক যে এতিয়াৰে পৰা প্ৰতিখন বজাৰত দৃষ্টি নিবদ্ধ ৰাখিব জিলা আয়ুক্তৰ তৎপৰতাত এটা টাস্ক ফ'ৰ্ছে আৰু সেই টাস্ক ফ'ৰ্ছে বজাৰৰ যিসমূহ সামগ্ৰী সেই সামগ্ৰীসমূহৰ মূল্য নিৰ্ধাৰণ কৰিব বাকি মূল্যসমূহৰ ওপৰত দৃষ্টি ৰাখিব বুলি ইতিমধ্যে মুখ্যমন্ত্ৰী গৰাকীয়ে ঘোষণা কৰিছে কালিৰ দিনটোত গতিকে এতিয়া লক্ষণীয় বিষয়টো হৈছে যে সেই আজি নিৰ্দেশনাৰ মাজতে ৰব নেকি মই বেলতলা বজাৰ যেটো এই মুহূৰ্তত উপস্থিত আছো আৰু ইয়াত ব্যৱসায়ী সকল আছে মই তেওঁলোকৰ সৈতে কথা পাতিব বিচাৰিম আৰু তাৰ পিছত আমি গ্ৰাহকসকলৰ সৈতে কথা পাতিম দাদা অকমান আপোনাৰ ওচৰলৈ আহিছো বজাৰত যেটো অভাৱনীয় হাৰত মূল্য বৃদ্ধি হৈছে শাকপাচলিৰ বজাৰতে হওক বা অত্যাৱশ্যকীয় যিসমূহ সামগ্ৰী সেই সামগ্ৰীসমূহৰ মূল্য বৃদ্ধি হ'ল মুখ্যমন্ত্ৰী গৰাকীয়ে কালিৰ দিনটোত ঘোষণা কৰিছে যে এতিয়াৰে পৰা বজাৰৰ প্ৰতিটো সামগ্ৰীৰ মূল্য নিৰ্ধাৰণ কৰিব জিলা আয়ুক্তৰ তৎপৰতাত এটা টাস্ক ফ'ৰ্ছ কি কব দাম আজিৰ দিনটোত কিবা দেখিছে নেকি হাক পাইছে নেকি বেলতলা বজাৰ দাম কমানে দাম এনেকে আছে দাম একো কমানে আলু দাম বাঢ়িছে আৰু কিমান বাঢ়িছে আলু আগত 2 টাকা বাঢ়িছে আগত কি টকা আছিল আগতে আছিল 26 টাকা এটা 28 টাকা হৈছে পেজৰ বাঢ়িছে 4 টাকা পেঁয়াজ আছিল 29 টাকা আজিৰ দিনটো বাঢ়ি আছে কালি পৰা আজিলৈকে বাঢ়ি আছে আৰু মতে আলু ব্যস্ত দাম বাঢ়িছে সবজিটো 10 টাকাটা কমিল জিকা মাউতে 2 দিন 100 টাকা আছিল এটা 80 টাকা বিক্ৰী কৰা হৈছে জলকীয়া বিতে যেহেতু সেঞ্চুৰি কোবাইছিল জলকীয়া বহুত এটা জলকীয়া দাম আছে এটা আপোনাৰ জলকীয়া 120 টাকা আমি কিনিব লাগে আমি 160 টাকা আপোনালোকে পাইকাৰী মূল্যত যদি কিলো 120 টাকাত কিনিব লাগে তেনেহলে ইয়াত বিক্ৰী হয় কিমানত 140 150 এনেকৈ বিক্ৰী কৰে সাধাৰণ গ্ৰাহকসকল আছে মই সাধাৰণ গ্ৰাহকসকলৰ ওচৰলৈ আহিম দাদা আপোনাৰ ওচৰলৈ আহিছো অভাৱনীয় হাৰত মূল্য বৃদ্ধি হল প্ৰতিটো শাকপাচলি দাম বৃদ্ধি হল হেহতিয়াকৈ নিউজ 18 ৰ বাতৰ পিছত মুখ্যমন্ত্ৰী গৰাকীয়ে মুখ খুলিছে এই সন্দৰ্ভত কি ক'ব আৰু ইতাৰ বস্তুদাম দিনে দিনে বাঢ়ি আছে কমাটো নাই আমাৰ দ্বাৰা দুখীয়া শ্ৰেণীৰ মানুহ বস্তু কিনে খোৱাই টান হৈ গৈছে কোনো বস্তুৰ দাম কম নাই আলুৰ দাম হওক পিয়াজৰ দাম হওক সবজিৰ দাম হওক বাঢ়িয়ে গৈছে আমি তে দিন হাজিৰা কৰি খাওয়া মানুহ কেতিয়াবা কাম পাওঁ কেতিয়াবা নাপাওঁ এনেকৈ বস্তুবোৰ কিনি খোৱাই টান হৈ গৈছে হয় আনেগৰ কি গ্ৰাহক আছে মই ওচৰলৈ যাম দাদা আপোনাৰ ওচৰলৈ আহিছো পুৱাতে বজাৰ কৰিবলৈ ওলাই আহিছে মূল্য বৃদ্ধি অভাৱনী হাৰত মূল্য বৃদ্ধি হৈছে আৰু কালিৰ দিনটোত নিউজ 18 ৰ ধাৰাবাহিক বাতৰি পিছত মুখ্যমন্ত্ৰী গৰাকীয়ে মন্তব্য কৰিছে যে এতিয়াৰে পৰা জিলা আয়ুক্তই মূল্যসমূহ নিৰ্ধাৰণ কৰাৰ ক্ষেত্ৰত ভূমিকা অৱলম্বন কৰিব কি ক'ব কৰা নাই এতিয়ালৈকে কিন্তু এতিয়ালৈকে কৰা নাই এটো সৰকাৰখান গঠনহালত তেওঁলোকৰে মেহৰবানি তেওঁলোকৰ মেহৰবানিতে ইমান উঠি গৈছে আৰু ইলেকচনৰ সময়ত বুধহৈ মালটো কামাই ললে এতিয়া আৰু তেওঁলোকটো উঠাব লাগিব ঠিক তেনেকুৱা এটা পৰিস্থিতিতে পৰি তেওঁলোকে উঠাইছে কিন্তু মানুহবিলাকে আসলতে কি জানানে অৰিজিনাল জায়গাত বহুত কম মই কালি উদালগুৰি পৰা আহি আইছো আহি মই হেৰি পৰা আনিছো ইয়াতে ভেন্দি কলা 20 টকা তাতে হল পোৱা 10 টকা 1 কেজিটো ভেন্দি নানে এখন গাড়ী দানে ইমান কিয় বাঢ়ে দৰং খাৰু পেটিয়া কিন্তু বেছি দূৰ নহয় ইমান কিয় বাঢ়ে জানানে এওঁলোকৰ যেটো প্ৰশাসনী বিষয় আছে ৰাস্তাৰে আছে হাতপাতি প্ৰত্যেকজন পুলিচে পইচা লয় সেই পইচাটো তেওঁলোক বাপেকৰ ঘৰৰ পৰা দিব নোৱাৰে তেওঁলোকে দিব লাগে এওঁলোকৰ পৰা সেই বস্তুটো উঠাই লয় হেতুই গতিকে আমাৰ জনসাধাৰণৰ অৱস্থাকে সাংঘাতিক ধৰণৰ দেউলে হৈ গৈছে কি খাব কেনেকৈ চলিব খাবটো লাগিব জীয়াই থাকিবৰ কাৰণে ঠিক তেনেকুৱা এটা পৰিস্থিতি সম্মুখীন হোৱা হৈছে মুখ্যমন্ত্ৰী গৰাকীয়ে কালি যেটো কৈছে আজি আজিৰে পৰা টাস্ক ফোৰ্স এটা বিশেষ টাস্ক ফোৰ্সে আসলতে লক্ষ্য ৰাখিব বজাৰসমূহ ডিস্ট্ৰিক্টে সেই ক্ষেত্ৰত তেখেতক ধন্যবাদ দিছো ঠিক তেনেকুৱা এটা কাম যদি কৰে তাক ধন্যবাদ অশেষ ধন্যবাদ এইটো কাম কৰক জনসাধাৰণলৈ সকাহ দিয়ক যাতে ভৱিষ্যতে কোনো এনেকুৱা কৰিব নোৱাৰে আৰু যিবিলাকতে সেইবিলাক কথাও নামানে তেওঁলোকৰ ৰেছপন্সিবিলিটি ফিক্স কৰক কিয় কৰিছে আমিতো এটা দাম মানি দিছো এইটোতো মাৰ্কেটত হোলসেলত ইমান পইচা হেতুৰ দামন ভাগ কৰি ইমান হ'ব লাগে এটো কিয় কৰিছে ঠিক তেনেকুৱা এটা মানে ৰেছপন্সিবিলিটি ফিক্স কৰক দোকানীসকলক ধন্যবাদ জনাইছো আৰু এনেকৈ হাজন্ত ক'ব লাগিব প্ৰতিগৰাকী গ্ৰাহকে তেওঁলোকৰ প্ৰতিক্ৰিয়া আগবঢ়াইছে আৰু গুৰুত্বপূৰ্ণ বিষয়টো হৈছে যদিহে আমি মহানগৰীৰ কথা কওঁ বিশেষকৈ মহানগৰীৰ কিন্তু বজাৰে বজাৰে প্ৰতিখন বজাৰতে কিন্তু মূল্য বেলেগ প্ৰতিখন বজাৰত কোনোবা এখন বজাৰত যদি জলকীয়া কিলোৰ দাম যদি 120 টকা কোনোবা এখনত 140 ৰ পৰা 150 টকা বজাৰ ভেদে এনেদৰে হুৰাহুৰে দাম লৈছে অসাধু ব্যৱসায়ীসকলে কিন্তু এই ক্ষেত্ৰত মুখ্যমন্ত্ৰী গৰাকীৰ যি নিৰ্দেশ স্বাভাৱিকতে সেই নিৰ্দেশক সকলোৱে আদৰণি জনাইছে কিন্তু সেই নিৰ্দেশ হাতে কামে কেতিয়া লাগিব বজাৰত তাৰ প্ৰতিফলন বজাৰত কেনেদৰে দেখিবলৈ পোৱা যাব মুখ্যমন্ত্ৰী গৰাকীৰ নিৰ্দেশনাৰ প্ৰতিফলন কিয়াহে আটাইতকৈ ডাঙৰ কথা অখিম আপুনি লাইনত থাকিব আমাৰ আন এগৰাকী সাংবাদিক মিছামাৰীৰ পৰা হৰেণ ভূমি যো সংযুক্ত হৈছে মিছামাৰীৰ বজাৰতনো কেনেকুৱা পৰিৱেশ বস্তুৰ দাম কেনেকুৱা ৰাইজৰ প্ৰতিক্ৰিয়া কেনেকুৱা হৰেণ ভূমি ঢেকিয়াজুলিৰ বজাৰত শাক পাচলিৰ মূল্য ১০০ৰ পৰা ৮০ টকা পৰ্যন্ত হৈছে আৰু এই মূল্য বৃদ্ধিয়ে এতিয়া সৰ্বসাধাৰণ ৰাইজক বাৰুকৈ জুৰুলা কৰিছে আৰু আমি ঢেকিয়াজুলিৰ যি দৈনিক বজাৰৰ যি শাক পাচলিৰ বজাৰ আছে এই বজাৰৰ যি শাক পাচলিৰ দাম এই শাক পাচলিৰ দাম আমি ব্যৱসায়ীসকলৰ পৰা জানিম ইয়াত ভাতকেৰেলা প্ৰতি কেজিত ১০০ টকা পৰ্যন্ত হৈছে একেদৰে জিকা প্ৰতি কেজিত ৮০ টকা পৰ্যন্ত হৈছে আৰু ব্যৱসায়ীসকল আছে ব্যৱসায়ীসকলৰ পৰা আমি কিছু কথা পাতিম দাম আসলতে কেনে ধরনে সেই বিষয়ে আমি জানিব চেষ্টা করিম দামটো আজিকালি অসাকাই বেশি হয়ে গেছে মাল নোপোৱা হয়ে গেছে আজিকালি মানে বাটকেৰাটো আপোনাৰ দৰক না 70 টকা তাতে পাইকারি লাগে আমার 80 কেতিয়াবা 80 টকাও লৈ যায় তেতিয়া মাল কম আহে কেতিয়াবা মাল বেশি আহি যায় তেতিয়া কম লগাই দিয়ে ইয়াতে পাইকারিতে অসাকাই মাল বেশি অৰুণাচলৰ বিলাহী আছে অৰুণাচলৰ বিলাহী 52 টকা আজি পাইকারিত বেশি আমি আনি কিমান বেশি দাম কি কি কই দিয়েছেন এতিয়া বিলাহী হৈ আছে আমাৰ খুচৰা বিক্ৰী হৈ আছে 60 টকা বাটকেৰেলা আছে আপোনাৰ 100 টকা হৈ আছে পটলটো আছে 60 টকা 70 টকা বেচা হৈছে আৰু ভেন্দি আছে 50 60 এনেকুৱা বিক্ৰী হৈ আছে জিকাটো আপোনাৰ 70 80 টকা হৈ আছে তিতাকে গাজৰটো আপোনাৰ এনে পোৱা সিস্টেম বেচো 20 টকা কিলো হিচাপত ললে 70 টকাও দি দিও আৰু তিতাকেৰাটো 80 টকা হৈ আছে আকৌ ডাংবডি 80 হৈ আছে মূলা 60 টকা হৈ আছে বেগেনা 40 পৰা 60 লৈকে আছে বন্ধাকবি 30 লৈকে 40 আছে শাক পাচলি আপোনাৰ আছে আমাৰ হিংগুৰি চাপৰি আছে বেছিমাৰিও আছে আৰু বিলাহী আৰু বন্ধা আছে আপোনাৰ অৰুণাচলৰ মূলা আছে অৰুণাচলৰ নিশ্চয়কৈ এয়া হৈছে ঢেকিয়াজুলি বজাৰৰ যি শাক-পাচলিৰ প্ৰতিবিধ শাক-পাচলিৰ দাম 50 ৰ পৰা 100 টকা পৰ্যন্ত হৈছে আৰু এয়া হৈছে ঢেকিয়াজুলি বজাৰৰ যি পৰিবেশ আমি গ্ৰাহক ৰাইজ আছে তেওঁলোকৰ পৰা কিছু কথা পাতিম কি ক'ব শাক-পাচলিৰ দাম বাঢ়িছে কি কম আৰু ক'বলৈ তো আৰু মানে যি মূল্য বৃদ্ধি হৈছে শাক-পাচলিৰ আৰু ক'বলৈ ইয়াত একো নাই কিন্তু এটা আমি ৰাইজে খাইছে পাই যাছো আৰু কিনিবলগা খাবতো লাগিব এটা ফ্যামিলি আছে পৰিয়াল আছে খাবতো লাগিব এটু কাৰণে আৰু বাধ্য হৈ কিনিবলগা হৈ আছে আৰু যেহেতু আমি তো জেনে কাহলো চলিব লাগিব পৰিয়ালক পহিব লাগিব গতিকে আৰু 100 টকা পৰ্যন্ত হৈ গৈছে 100 টকা পৰ্যন্ত হৈছে হয় আসলতে গ্ৰাহক ৰাইজো কিছু আসলতে বিপাঙত পৰিছে কি কবা কি কি দাম দাম তো বেছি হৈছে বেছি হৈছে অলপ কম হ'ব লাগিছিল সবজি এতিয়া মানুহে কিনিবই নোৱাৰে আমি পাইকাৰী বজাৰত গৈ মাল কিনিবই নোৱাৰে হেতে কত কিনিব পাৰিব ইমান দাম হৈছে সবজি 80 টকা 100 টকা এনেকা হৈ গল অলপ কমিব লাগিছিল আপোনালোকৰ অসুবিধা হৈছে বিকি হৈছে তো আমাৰ দাম বেছি হলে কাস্টমাৰলে কিনি নোখোজে আগতে অলপ ইমান সস্তা আছিল এতিয়া ইমান দাম হৈ গল 100 টকা 80 টকা মাল কেনেকৈ কিনিব হয় এনে ধৰণে ব্যৱসায়ী সকলো কিছু সুবিধাত পৰিছে বাইদেউ শাক-পাচলি দাম ইমান দাম সবজিৰ বাপৰিবা দাম হৈছে হৈছে তো ইমান দাম হৈছে সবজি এতিয়া 1 কেজি ঠাই এককুৱা কিনিব লগা হৈছে ভেন্ডি কত 60 টাকা 70 টাকা কেজি বাপৰিবা 60 70 টাকা হৈছে আৰু লোক আছে কি কব দাম দাম তো বহুত হৈছে কি কব যতে 1 কেজি কিনি আসলে তাতে এককুৱা কিনিব লগিয়া হৈছে ঝিকা এককুৱা কিনিব ঝিকা 100 টাকা কেজি হৈ গৈছে বিলাই ভাত কেলা 100 টাকা নিশ্চয়কৈ এয়া হৈছে ঢেকিয়াজুলি দৈনিক বজাৰৰ শাক-পাচলিৰ বজাৰ মূল্য আৰু এনে ধৰণে প্ৰতিবিধ শাক-পাচলিৰ দাম বাঢ়িছে 100 টকা পৰ্যন্ত হৈছে ঢেকিয়াজুলিৰ বজাৰৰ শাক-পাচলি আৰু গ্ৰাহক ৰাইজ এনে ধৰণে এতিয়া সমস্যাত পৰিছে মূল্য বৃদ্ধিক লৈ আমি লাইভ আউট খবৰ ধাৰা অব্যাহত ৰাখিম লৈ সোৱান এটি সমু বাণিজ্যিক বিৰতি এটো মাইথান স্টিল নহয় ও সর সুপুরিয়া সকলে লগাইছে স্ট্রং মানে মাইথান স্টিল রাইট স্টিল নহয় ও সর সুপুরিয়া সকলে লগাইছে স্ট্রং মানে মাইথান স্টিল চতুৰ্থবাৰলৈ অন্ধ্ৰপ্ৰদেশৰ মুখ্যমন্ত্ৰী ৰূপে আজি শপত লব টিডিপি প্ৰধান এন চন্দ্ৰবাবু নাইডুৱে বিজয়ৱাৰাৰ মেধা আইটি পাৰ্কত 11:30 বজাত অনুষ্ঠিত হ'ব চন্দ্ৰবাবু নাইডুৰ শপত গ্ৰহণ অনুষ্ঠান চন্দ্ৰবাবু নাইডুৰ লগতে কেবিনেট মন্ত্ৰী হিচাপে শপত গ্ৰহণ কৰিব কেইবাগৰাকীও বিধায়কে চন্দ্ৰবাবু নাইডুৰ শপত গ্ৰহণ অনুষ্ঠানত উপস্থিত থাকিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শাহ জেপি নাড্ডাৰ লগতে কেইবাগৰাকীও কেবিনেট মন্ত্ৰী তথা ৰাজ্যখনৰ মুখ্যমন্ত্ৰী কেইবাখনো ৰাজ্যৰ মুখ্যমন্ত্ৰীও অংশগ্ৰহণ কৰিব কালি নিখাই বিজয়ৱাৰাত উপস্থিত হৈছে কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শাহ আৰু জেপি নাড্ডা নিখাই এন চন্দ্ৰবাবু নাইডুৰ বাসগৃহত উপস্থিত হয় দুই কেন্দ্ৰীয় মন্ত্ৰী অন্ধ্ৰপ্ৰদেশত টিডিপি বিজেপি আৰু জনসেনা পাৰ্টিৰ মিত্ৰজোঁটে নতুন চৰকাৰ গঠন কৰিব এন চন্দ্ৰবাবু নাইডুৱে মুখ্যমন্ত্ৰীৰ লগতে কেইবাগৰাকী মন্ত্ৰীয়ে শপত ল'ব বিশেষ সূত্ৰত তথ্য অনুসৰি জনসেনা পাৰ্টিৰ সভাপতি পৱন কল্যাণ হ'ব পাৰে অন্ধ্ৰপ্ৰদেশৰ উপমুখ্যমন্ত্ৰী অন্ধ্ৰপ্ৰদেশ বিধানসভাত এনডিএ নিৰ্বাচন কৰে টিডিপিৰ ৰাষ্ট্ৰীয় সভাপতি চন্দ্ৰবাবু নাইডুক মিত্ৰজোট বিজেপি আৰ জনসেনা পাৰ্টিৰ 5 ৰ পৰা 6 জনে পাব পাৰে কেবিনেট মন্ত্ৰিত্ব 175খন আসন বিশিষ্ট অন্ধ্ৰপ্ৰদেশ বিধানসভাত আছে মুখ্যমন্ত্ৰী সহ 26 গৰাকী কেবিনেট মন্ত্ৰীৰ পদ অন্ধ্ৰপ্ৰদেশৰ মুখ্যমন্ত্ৰী চন্দ্ৰবাবু নাইডুৰ শপত গ্ৰহণ অনুষ্ঠানত অংশগ্ৰহণ কৰিব দাক্ষিণাত্যৰ ছবি জগতৰ কেইবাগৰাকীও জনপ্ৰিয় তাৰকাই ৰজনীকান্ত চিৰঞ্জীৱী আলু অৰ্জুনকে ধৰি ছবি জগতৰ কেইবাগৰাকীও তাৰকাক আমন্ত্ৰণ জনোৱা হৈছে শপত গ্ৰহণ অনুষ্ঠানলৈ মঙলবাৰে বিজয়ৱাৰাত উপস্থিত হৈছে সুপাৰষ্টাৰ ৰজনীকান্ত চিৰঞ্জীৱীকে ধৰি কেইবাগৰাকীও অভিনেতা অভিনেত্ৰী ৰাজনৈতিক ৰথী মহাৰথীৰ লগতে দাক্ষিণাত্যৰ ছবি জগতৰ এই সকল সুপাৰষ্টাৰেও আজি 11:30 বজাৰ শপত গ্ৰহণ অনুষ্ঠানত অংশগ্ৰহণ কৰিব Andhra Pradeshor logote aji Odisha sorkaror shopot grohon onusthan. Mukhyamantri rupe shopot loba saribarer BJP bidhayok Mohan Charan Majhiye. Kendriyo protirokkha mantri Rajnath Singhe ghoshona korile Odishar notun mukhyamantrir naam. Odishar thakibo dugoraki upamukhyamantri, Odishar upamukhyamantri hobo KV Singh Deo aru Prabhati Parida. Mukhyamantri Mohan Charan Majhir logot shopot grohon koribo dui upamukhyamantrie. Biju Janata Dolor digholia rajottor obosan ghotai prothombarer babe Odishar sorkar gothon korise BJP. আজিৰ এই শপত গ্ৰহণ অনুষ্ঠানত অংশগ্ৰহণ কৰিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে অন্ধ্ৰ প্ৰদেশ চৰকাৰৰ শপত গ্ৰহণত অংশগ্ৰহণ কৰাৰ পিছত ওড়িশা চৰকাৰৰ শপত গ্ৰহণত ভাগ ল'ব মোদীয়ে শপত গ্ৰহণ অনুষ্ঠানত অংশগ্ৰহণৰ পূৰ্বে ভুৱনেশ্বৰত প্ৰধানমন্ত্ৰীয়ে এক মেগা ৰোড শ্ব'ত অংশগ্ৰহণ কৰাৰ সম্ভাৱনা আছে ওড়িশাৰ নতুন মুখ্যমন্ত্ৰী ৰূপে শপত ল'ব মোহন চৰণ মাঝিয়ে Odisha Pratham Goraki BJP Mukhyamantri Hoba Mohan Charan Majhi, 52 bosoria Mohan Charan Majhi saribarer bidhayak, Mohan Majhiye anta pelale Nobin Patnayakor 24 bosoria shasoner, Mohan Majhi Odisha tritiyo goraki Janajatiyo Mukhyamantri, 2000 sonot prothombar Bidhan Sabhaloi nirbachito hoisil, Keonjhar Bidhan Sabha Somostir bidhayak Mohan Charan Majhi, eketa somostir porai saribar teo nirbachonot joyী hoise, সমাজ সেৱা আৰু সাংগঠনিক দক্ষতাৰ বাবে Majhi সুপৰিচিত 1997 পৰা 2000 চনলৈ মাজি सरपंच আছিল 2005 পৰা 2009 চনলৈ পাটনায়ক চৰকাৰৰ উপমুখ্য হুইপ হিচাপে কাৰ্যনিৰ্বাহ কৰিছিল মোহন চৰণ মাঝি আইনৰ স্নাতক প্ৰভাতী পাৰিদা ভিকে সিং ওড়িশাৰ দুই উপমুখ্যমন্ত্রী संघर्ष हुआ और विरोधी दल का काम करते करते आज सरकार में आ गए महाप्रभु जगन्नाथ की इसलिए मैं उनका आभारी प्रकट करता हूं और उड़ीसा का 4.5 करोड़ लोगों का उनको भी धन्यवाद देता हूं दे रहा हूं और मेरे को महाप्रभु जगन्नाथ जी इतना बड़ा दायित्व दिया है ओडिशा क्षेत्र में काम करने के लिए और वो दायित्व निश्चित रूप से मैं निभाऊंगा ओडिया लोगों का ओडिशा लोगों का काम करने के लिए मैं निश्चित रूप से दायित्व लिया है और संकल्प भी लिया है जो माननीय प्रधानमंत्री जी जो मोदी गारंटी का जो बात बोले काम करने के लिए और निश्चित रूप से ओडिया लोगों के मोदी गारंटी का जो काम उसको निश्चित रूप से अगला 5 साल में करके दिखाऊंगा और निश्चित रूप से ओडिया लोगों को न्याय दूंगा इपिने काइलोय अरुणाचल मुख्यमंत्री शपथ ग्रहण अनुष्ठान अरुणाचल राजधानी 2 जुनते फलाफल घोषणा কৰা হৈছে 2 जुनते फलाफल घोषणा 10 दिনৰ পাছত काइलोय অৰুণাচলৰ ৰাজধানী ইটানগৰত শপত গ্ৰহণ অনুষ্ঠান বিজেপি চৰকাৰৰ মুখ্যমন্ত্ৰীৰ লগতে কেইবা গৰাকীও কেবিনেট মন্ত্ৰীয়ে শপত গ্ৰহণ কৰিবলগীয়া অনুষ্ঠানত উপস্থিত থাকিব কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শাহ উপস্থিত থাকিব কেবিনেট মন্ত্ৰী তথা বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি জেপি নাড্ডা আৰু কিৰেণ ৰিজিজু লাইভাৰত লৈছোৱা নেতি সমু বাণিজ্যিক বিৰতি এটো মাইথান স্টিল নহয় অ সর সুপুরিয়া সকলে লগাইছে স্ট্রং মানে মাইথান স্টিল টেক্সট হেডলাইনস আগবঢ়াইছে এভরিডে মশলা Hugond Rong Aru Huat Khati Everyday Diye Aharo Juti Everyday Spices 100% Taste Everyday Spices Best Monot Rakhibo Bhal Kori Hog Lagibo Aru Jon Everyday Masala Tasty Hobo Bhujon Everyday Spices 100% Taste Everyday Spices Best Hugond Rong Aru Huat Khati Everyday Jibhat Diye Asol Juti Everyday Spices 100% Taste Text headlines. Agborhaise everyday masala. Eto maithan steel নহয়. Oh, sor supuriya hokole logaise. Strong mane maithan steel. Honor protinidhi ain নহয়. Oh, sor supuriya hokole logaise. Strong money, might and steel. Amguri Homostir Bidhak, Pradip Hazarika Birudhe Gurutor Obhijog, Pradip Hazarika, Bhumi Kalenkari Jorito Thokar Obhijogot Uccho ন্যায়ালয়ত গোচৰ Amguri Homostir Artho Samajik Unnayan Aru Sankritik Bikas Monchor Namot, Guwahati Abontito Hosil Ebigha Sarikotha Nolesa Bhumi. এই ভূমি ভাগ Amguri Bidhak Pradip Hazarika Gupone হস্তান্তৰ কৰাৰ অভিযোগ সমগ্ৰ বিষয়টোত হস্তক্ষেপ গুৱাহাটী উচ্চ ন্যায়ালয়ৰ ৰাজ্য চৰকাৰ আৰু আমগুৰি সমষ্টিৰ আৰ্থ সামাজিক উন্নয়ন আৰু সাংস্কৃতিক বিকাশ মঞ্চলৈ উচ্চ ন্যায়ালয়ৰ জাননী পৰৱৰ্তী শুনানিত চৰকাৰী মাটি কিয় আমগুৰি সন্থাই হস্তান্তৰ কৰিলে তাৰ উত্তৰ দিব লাগিব ন্যায়ালয়ত 2021 চনত ৰাজ্য চৰকাৰে আমগুৰি সমষ্টিৰ আৰ্থ সামাজিক উন্নয়ন আৰু সাংস্কৃতিক বিকাশ মঞ্চক গুৱাহাটীৰ ৰূপনগৰত আবণ্টন দিছিল এবিঘা 4 কোঠা 9 লেচা ভূমি এই সন্থাৰ মুৰব্বী হৈছে আমগুৰি বিধায়ক প্ৰদীপ হাজৰিকা সমষ্টিৰ আৰ্থ সামাজিক উন্নয়নৰ বাবে 15 বছৰৰ বাবে চৰকাৰে সন্থাটোক দিছিল ভূমিখিনি কোনো কাৰণত এই ভূমি অন্য লোকক বিক্ৰী অথবা হস্তান্তৰ কৰিব নোৱাৰিব বুলি লিখা আছিল চৰকাৰী জবানবন্দীত কিন্তু চুক্তিৰ দুদিন পাছতে ক্ষমতাৰ অপব্যৱহাৰ কৰি মাটিখিনি হস্তান্তৰ কৰাৰ অভিযোগ উঠিছে প্ৰদীপ হাজৰিকাৰ বিৰুদ্ধে ইয়াৰ পাছতে বহন্ত সুৰানা নামৰ এজন ব্যক্তিক প্ৰদীপ হাজৰিকাই ভূমিখিনি গটাই দিয়াৰ অভিযোগ উচ্চ ন্যায়ালয়ত দাখিল হৈছে ৰাজহুৱা স্বাৰ্থ জড়িত আবেদন গুৱাহাটী উচ্চ ন্যায়ালয়ত বিচাৰ প্ৰক্ৰিয়া চলি থাকোতে বহন্ত চুৰানাই নিৰ্মাণ কৰিলে বৃহৎ অট্টালিকা এই ঘটনাক লৈ জাঙুৰ খাই উঠিছে আমগুৰিৰ বহু লোক শিৱসাগৰৰ পৰা আমাৰ সাংবাদিক প্ৰদীপ গগৈৰ সৈতে সংযুক্ত হৈছে এই মুহূৰ্তত প্ৰদীপ বিধায়কৰ বিৰুদ্ধে গুৰুতৰ অভিযোগ উত্থাপন হৈছে কি প্ৰতিক্ৰিয়া সৃষ্টি হৈছে ৰাইজৰ মাজত আমগুৰি ৰাইজৰ কি প্ৰতিক্ৰিয়া হয় জয়ন্ত 1988 চনত আমগুৰি সমষ্টিৰ আৰ্থসামাজিক উন্নয়ন আৰু সাংস্কৃতিক বিকাশ সন্থা নামৰ এটা সন্থা গঠন হৈছিল আৰু সেই সন্থাটোৱে সৰকাৰক আবেদন জনাইছিল যে গুৱাহাটীত তেওঁলোকে এটা আমগুৰি ভৱন নামৰ এটা ভৱন নিৰ্মাণ কৰিব আৰু তাৰ বাবে এটুকুৰা মাটি লাগে আৰু সেই অনুসৰি আসলতে বহু দিনৰ পৰা 1994 চনৰ পৰা প্ৰক্ৰিয়া চলি আছিল আৰু তাৰ পিছত 2021 চনত এই ভূমি তেওঁলোকক 1 বিঘা 4 কোঠা 9 লেচা ভূমি অর্পণ কৰা হয় এই সন্থাটোক কিন্তু তাৰ পিছত অতি কোখলৰে আসলতে আমগুৰি সমষ্টি বিধায়ক গৰাকীয়ে বাকি সদস্যসকলৰ লগত কথা নপতাকৈ আসলতে আজি চুক্তি আছিল হে বা আজি আইনে যি কৈছিল যে মাটি দিয়াৰ সময়ত চৰকাৰে যিটো কৈ দিছিল যে 15 বছৰলৈকে বেলেগক হস্তান্তৰ কৰিব নোৱাৰিব এই সকলো উলংঘা কৰি আসলতে মাটি টুকুৰা বেলেগক বিক্ৰী কৰি দিয়া বুলি অভিযোগ উঠিছে আৰু ইয়াৰ বিৰুদ্ধে শিৱসাগৰৰ দুগৰাকী জ্যেষ্ঠ সাংবাদিকে ৰাজহুৱা স্বাৰ্থজড়িত আবেদন দাখিল কৰিছিল কিছুদিন পূৰ্বে আৰু তেওঁলোক হৈছে শিৱসাগৰৰ জ্যেষ্ঠ সাংবাদিক অনন্ত স্মিথ আৰু ফিৰোজ খানে তেওঁলোকে ফিৰোজ আহমেদে তেওঁলোকে এই ৰাজহুৱা স্বাৰ্থজড়িত আবেদনখন দাখিল কৰিছিল আৰু তাৰ পিছতে গোচৰটো চলাই নিয়াৰ বাবে প্ৰক্ৰিয়া বৰ্তমান আৰম্ভ কৰিছে আৰু আদালতে বৰ্তমান যি সিদ্ধান্ত লৈছে তাৰ প্ৰতি সকলোৱে আসলতে সন্তুষ্টি প্ৰকাশ কৰিছে কাৰণ এটুকুৰা ৰাজহুৱা ভূমি এটা অনুষ্ঠানৰ বাবে দিয়া ভূমি কিদৰে প্ৰদীপ হাজৰিকা বিক্ৰী কৰিব বা বেলেগক দিব তাক লৈ প্ৰশ্ন উত্থাপন হৈছে প্ৰতিক্ৰিয়া সৃষ্টি হৈছে মোৰ কাষত বৰ্তমান আছে আমগুৰি সমষ্টিৰ বাসিন্দা আটাচুৰ এগৰাকী বিষয়ববীয়া কি কবা হয় আসলতে আমগুৰি সমষ্টিৰ বাবে অত্যন্ত দুৰ্ভাগ্যজনক বিষয় যে গুৱাহাটীৰ ৰূপনগৰৰ দৰে এটা স্থানত অসম চৰকাৰে এবিঘা 4 কোঠা 9 লেচা মাটি আসলতে আবণ্টন দিছিলে আৰু 2021 চনত আসলতে এই গোটে পকিয়াটো আমগুৰি নাগৰিক সন্থাৰ নামত এটো আবণ্টন হৈছিল যেটো আমগুৰি নাগৰিক সন্থাৰ এটা কথা আছিল যে যিজনে আসলতে আমগুৰি সমষ্টিৰ বিধায়ক হ'ব তেখেতে এই নাগৰিক সন্থাৰ সভাপতি দায়িত্ব হ'ব কিন্তু যেটো 15 বছৰ পৰ্যন্ত এই ভূমিটো বিক্ৰী কৰা বা হস্তান্তৰ কৰা কোনো ধৰণৰ চুক্তি নাই কোনো ধৰণৰ তেওঁলোকে বিক্ৰী কৰিব নোৱাৰে সম্পূৰ্ণ আইন উলংঘা কিন্তু আইন উলংঘা কৰি আসলতে নিজৰ ক্ষমতা অপব্যয় কৰি আসলতে পদিভাজৰিকাৰ দৰে ব্যক্তি আসলতে এই গোটেই যে মাটি দখ বিক্ৰী হস্তান্তৰ কাণ্ড কৰিলে বখন্ত সুৰানা নামৰ ব্যক্তিজনক আমি অত্যন্ত আসলতে লজ্জাবোধ কৰিছো অত্যন্ত দুখ প্ৰকাশ কৰিছো আৰু লগতে এটা কথা তেখেতে আসলে পদিভাজয়িকাৰ দৰে ব্যক্তি আসলতে আমগুৰি সমষ্টিটো হেক কৰি পেলালে আমগুৰি সমষ্টি যিটো সমষ্টি আসলতে তেখেতক ৰাজনৈতিক পৰিচয় দিলে সেই সমষ্টিটো হেক কৰি দিলে আৰু তাৰ প্ৰতিবাদত যি আন্দোলন হৈছিল সেই আন্দোলনত আসলতে বহুত কেজন মূল লগতে বহুত কেজন 10 টাকা অধিক ধাৰাত আসলতে আমাৰ কেছ লাগিছে কিন্তু আতিও বিকি কৰিছে সংসাৰ নামত ঠকা হয় মই পুনৰ জনাব বিচাৰিছো জয়ন্ত যে বিভাগৰ জ্যেষ্ঠ সাংবাদিক অনন্ত স্মিথ আৰু ফিৰোজ খানে ৰাজহুৱা স্বাৰ্থজড়িত আবেদন দাখিল কৰিছিল আৰু তাৰ মমে বৰ্তমান ন্যায়ালয় হে গুছৰ চলাই নিয়াৰ বাবে ব্যৱস্থা কৰিছে বিধায়ক গৰাকীৰ এই কাণ্ডক লৈ ক্ষুণ্ণ হৈছে এই মুহূৰ্তত সমষ্টিবাসীৰ ৰাইজ আৰু বিধায়ক গৰাকীৰ এই কাণ্ডই আসলতে হতচকিত কৰি তুলিছে যি আমগুৰিৰ পৰা তেওঁ সেই পৰিচয় লাভ কৰিছে আৰু সেই আমগুৰিবাসীকে ৰামঠগন দিয়া বুলি এই মুহূৰ্তত বিধায়ক গৰাকীৰ বিৰুদ্ধে তীব্ৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে ৰাইজে प्रदीप এই মুহূৰ্তত ধন্যবাদ জ্ঞাপন কৰিছো আপোনাক আমি পৰৱৰ্তী সময়ত আৰু অধিক খবৰ লাভ কৰিম ইয়াৰে গতে সময় হ'ল লাইভ আৱাৰ পৰা বিদায় লোৱাৰ নমস্কাৰ এইটো মাইথান ষ্টিল নহয় অ উছৰ সুবুৰিয়া সকলে লগাইছে স্ট্ৰং মানে মাইথান ষ্টিল